শান্তিপূর্ণ উচ্ছেদ নিজেই এৰিছে সরকারি মাটি। ত্রিশ বছর ধরে সরকারি মাটি বেদখল, এঘর এঘরক ঘর সাজি এখন গাঁও পাতিছিল। কিন্তু এতিয়া এৰিব লাগিব সরকারি মাটি, প্রশাসনে মাইক লৈ কৰিছে ঘোষণা। এনে পেলুৱে শিলকুঁৱাৰী এলেকা যিসকল বেদখলকারীয়ে ভূমিসমূহ দখল কৰি আছে তেখেতসকলক 10 দিন সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছিল। ইতিমধ্যে আজি 10 দিনৰ সীমা ম্যাদ উকলিছে। ইতিমধ্যে প্রশাসন উচ্ছেদ অভিযানৰ বাবে সাজু হৈ পৰিছে, সেয়েহে আপোনালোকক তৎকালীনভাৱে ভূমিসমূহ মুক্ত কৰি দিবৰ বাবে অনুৰোধ জনোৱা হ'ল। 10 দিনৰ ভিতৰত এৰিব লাগিব সরকারি মাটি, অন্যথা প্রশাসনে লব কঠোর ব্যবস্থা। এয়া জাগিরোডৰ শিলভূমাৰ দৃশ্য। 1500টা পৰিয়ালে 30 বছৰ ধৰি বেদখল কৰি বাস কৰি আহিছিল জাগিরোডৰ শিলচাঙত। বৰিগাঁও প্রশাসনে মাইকযোগে ঘোষণা কৰাৰ পাছতেই শান্তিপূৰ্ণভাৱে একাংশ লোকে ঘৰ দুৱাৰ ভাঙি আঁতৰি গৈছে আন ঠাইলৈ। ৰেল বিভাগেও ইতিমধ্যেই জাৰি কৰিছিল জাননী। এইখিনি ৰেলৱেৰ মাটি, এইখিনি ফৰেষ্টৰ মাটি। আমি কোনো ফোর্স, কোনো জেসিবি বা কোনো তেনেকুৱা পুলিশৰ ফোর্স ইউজ কৰিব আমি বিচৰা নাই। প্ৰশাসনৰ কথা শুনিছে বেদখলকাৰীয়ে, প্ৰশাসনৰ ফোর্স লৈ বুলডোজাৰেৰে উচ্ছেদ চলোৱাৰ সিদ্ধান্ত নাই। প্ৰথমবাৰৰ বাবে জাগিৰোডত দেখা গ'ল অপূৰ্ব নিদৰ্শন। সংঘাতৰ পৰিৱৰ্তে জিলা প্ৰশাসনৰ সৈতে হোৱা আলোচনাৰ পাছতে বেদখল কৰা বন বিভাগ আৰু ৰেল বিভাগৰ মাটি এৰি দিছে এইসকল লোকে। প্রায় 80% মানুহে নিজে এতিয়া আপোনালোকে দেখিছে যে নিজাববীয়াকে তেওঁলোকে খুলি লৈছে। আৰু চৰকাৰৰ তৰফৰ পৰা আমি জেচিবি লৈ ফোর্স ইউজ কৰি কাৰোবাৰ ঘৰ দুৱাৰ ভাঙি দিবলৈ আমি ভাল নাপাওঁ। চৰকাৰী মাটি টুকুৰাত বা বিশেষকৈ ৰেলৱেৰ মাটি টুকুৰাত আজি বসবাস হৈছিলে, সকলোৰে লগত আমাৰ কথা হৈছে, তেওঁলোকে মান্তি হৈছে আৰু মোৰ দৃঢ় বিশ্বাস যে তেওঁলোকে এইখিনি খালী কৰি গুচি যাব। ইফালে প্ৰশাসনে জাগিৰোড থানাত অৰ্ধসামৰিক বাহিনী আৰু বুলডোজাৰ সাজু কৰি ৰাখিছিল যদিও সকলো শান্তিপূৰ্ণভাৱেই হৈ আছে। লগতে বেদখল কৰা লোকসকলৰ ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা থকাৰ বাবে মৰিগাঁও জিলা প্ৰশাসনে আন ঠাইত উচ্ছেদিত লোকসকলক ৰখাৰো ব্যৱস্থা কৰিছে কিছুদিনৰ বাবে, যাতে পৰীক্ষাসমূহ সুকলমে দিব পাৰে উচ্ছেদিতসকলৰ ছাত্ৰ ছাত্ৰীয়ে। তেওঁলোকক অন্তত অস্থায়ী শিবিৰ এটা, যিহেতুকে পৰীক্ষা চলি আছে, অস্থায়ী শিবিৰ এটা বনাই দিয়াৰ ব্যৱস্থা কৰক। প্ৰশাসনে আমাক আশ্বাস দিছে, বিশ্বাস দিছে যে তেওঁলোকক এটা এটুকুৰা ঠাই অস্থায়ী হিচাপে দিয়া হ'ব বুলি পেলাই আমি ইতিমধ্যে জানিবলৈ পাইছোঁ। আৰু আমাৰ ইয়াৰ পৰা মানুহ কোনো ধৰণৰ হেৰি কৰিব নাই, গোটেই মানুহখিনি এতিয়া ইতিমধ্যে উইলিংলি ওলাই যাব, ওলাইছে আৰু ওলাই যাব তেওঁলোক। মৰিগাঁও জিলা প্ৰশাসন আৰু উচ্ছেদিত লোকৰ এই বুজাবুজিয়ে এক নিদৰ্শন দাঙি ধৰিছে। জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।